আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ দা ইউনিক অসম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত B.Ed এন্ট্ৰেন্স এক্সামত বহিছিল তেওঁলোকৰ B.Ed এন্ট্ৰেন্স এক্সামৰ ৰিজাল্টটো যোৱাকালি অৰ্থাৎ 21 ডিসেম্বৰ তাৰিখে ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা ঘোষণা কৰিছে আৰু সেইখন যি ৰিজাল্ট শিট দিছে তাতে গোটেইখিনি তথ্য দিয়া আছে কেতিয়া এডমিশন হ'ব কেতিয়া এডমিশন কি কৰিব লাগিব গোটেইখিনি তথ্য তাতে দিয়া আছে সেইখিনি আলোচনা কৰাৰ লগতে মই আজিৰ এই ভিডিঅ'ত আৰু আলোচনা কৰিম যে আপোনালোকে এতিয়া ৰিজাল্ট পোৱাৰ পিছত কেনেকৈ আগবাঢ়িব বা এতিয়া আপোনালোকে কি কৰিব লাগিব অনলাইনত বাকি কলেজবোৰত এডমিশন হ'ব নে নাই না অফলাইনত হ'ব বা আপোনালোকে এতিয়া কি কৰিব লাগিব এই গোটেইখিনি আজিৰ এই ভিডিঅ'ত মই সবিস্তাৰে আলোচনা কৰিম গতিকে ভিডিঅ'টোলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে আপুনি মোৰ চেনেলৰ ভিডিঅ'বোৰ চাব পাৰে গতিকে আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এইখনেই হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ B.Ed এন্ট্ৰেন্স এক্সামৰ ৰিজাল্ট শিট আৰু ইয়াতে ধুনীয়াকৈ ৰোল নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰ নেম কাষ্ট জেণ্ডাৰ টোটেল মাৰ্কছ আৰবান ৰেংক বা MOBC OBC বা এনেকৈ ৰিজাৰ্ভেশ্যন ৰেংক কাৰ কিমান আছে গোটেইখিনি দিয়া আছে ইয়াৰ লগতে এই B.Ed এন্ট্ৰেন্সৰ ওপৰত ভিত্তি কৰি যি এডমিশন হ'ব তাৰ কাৰণে কিছু গুৰুত্বপূৰ্ণ ইয়াতে নোট দিয়া আছে আৰু প্ৰথমটো নোটত লিখিছে চাওক above list displays all candidates appeared in the B.Ed entrance exam held on 29th November with marks scored out of 400 অৰ্থাৎ এই গোটেইখিনি যি দিয়া আছে যিসকলে এন্ট্ৰেন্স এক্সামত বহিছিল তেওঁলোকৰ নাম আৰু তাৰিখৰ মাজত কিমান পালে এই গোটেইখিনি ধুনীয়াকৈ ইয়াতে দিছে বুলি কৈছে তাৰপিছত 2 নম্বৰ অপশ্যনত দিছে চাওক কাট অফ মাৰ্কছ ফৰ ইচ কেটেগৰী ইজ ডিসাইডেড এজ ফলোজ অৰ্থাৎ কাট অফ মাৰ্কছ কিমান আছে সো আৰবান কেটেগৰীৰ কাৰণে কাট অফ মাৰ্কছটো হ'ল 80 OBC MOBC কেণ্ডিডেটসকলৰ কাৰণে কাট অফ মাৰ্কছ 72 SC STৰ কাৰণে 64 তাৰপিছত ST এইচ তেওঁলোকৰ কাৰণে 60 DA তেওঁলোকৰ কাৰণে 60 আৰু EWS তেওঁলোকৰ কাৰণে 60 অৰ্থাৎ আগৰবাৰৰ তুলনাত আগৰবাৰ কিন্তু কোনো কাট অফ মাৰ্ক ধৰি দিয়া নাছিল কিন্তু এই বছৰ কাট অফ মাৰ্কছবোৰ ধৰি দিয়া আছে গতিকে মোৰ বোধেৰে যিসকলে এই কাট অফ মাৰ্কছৰ তলত নম্বৰ পাইছে তেওঁলোকে এই বছৰ সাগে এডমিশন ল'ব নোৱাৰিব কিন্তু সবিশেষ নিৰ্দেশনা অহাৰ পিছতে গম পোৱা যাব যে এই কাট অফ মাৰ্কছৰ কি কাম হ'ব বা ইয়াতে উল্লেখ কৰা মতে যে এডমিশন ল'ব নোৱাৰিব যদি আগলৈ কোনো নটিফিকেশ্যন আহে তেতিয়াহ'লে মই আপোনালোকক জনাই দিম তাৰ পিছত 3 নম্বৰ অপশ্যনত দিয়া আছে কেণ্ডিডেটছ উইল এপ্লাই ইন NCT ইন ৰেকগনাইজড কলেজেছ institutions affiliated to Gauhati University within 7 days from the date of declaration of the result অর্থাৎ ৰিজাল্ট ডিক্লেয়াৰ্ড হোৱাৰ 7 দিনৰ ভিতৰত NCT ৰেকগনাইজড কলেজ নাইবা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিবিলাক B.Ed ইনষ্টিটিউচন আছে সেইবিলাকত এপ্লাই কৰিব লাগিব উইথিন 7 ডেজ অৰ্থাৎ 21 তাৰিখে ৰিজাল্ট দিলে গতিকে 28 তাৰিখৰ ভিতৰত যিসকলে এডমিশন ল'ব বিচাৰে তেওঁলোকে এই কলেজবোৰ বা ইনষ্টিটিউচনবোৰত এপ্লাই কৰিব লাগিব 4 নম্বৰ পইণ্টত উল্লেখ কৰিছে যে দ্য এডমিশন প্ৰচেছ ইন কলেজ ইনষ্টিটিউচনছ ইজ টু বি কমপ্লিটেড বাই 8th জানুৱাৰী 2021 অৰ্থাৎ প্ৰতিখন অনুষ্ঠান অৰ্থাৎ প্ৰতিখন ইনষ্টিটিউটত B.Ed এডমিশনৰ গোটেই প্ৰচেছটো 8 জানুৱাৰী তাৰিখৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ইয়াতে নিৰ্দেশ দিয়া আছে আৰু 5 নম্বৰ পইণ্টত উল্লেখ কৰিছে যে ক্লাছেছ টু কমেন্স ফ্ৰম 11th জানুৱাৰী 2021 অৰ্থাৎ B.Ed এডমিশনৰ পিছত যি ক্লাছ আৰম্ভ হ'ব ফাৰ্ষ্ট ইয়াৰৰ ক্লাছটো জানুৱাৰীৰ 11 তাৰিখ 2021 চনৰ জানুৱাৰী 11 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু এই গোটেইখিনি ইয়াতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিখন মেৰিট লিষ্ট ওলাইছে অৰ্থাৎ যিখন ৰিজাল্ট শিট দিছে এই ৰিজাল্ট শিটত ধুনীয়াকৈ উল্লেখ কৰিছে এতিয়া আপোনালোকে কি কৰিব চাওক গোটেইখিনিতো ইয়াতে দিয়াই আছিলে কিন্তু আপোনালোকে এটা কাম কৰিব যে যিবিলাক ইনষ্টিটিউচন আছে যেনেকৈ NCT ৰেকগনাইজড কলেজ বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিখিনি এফিলিয়েটেড কলেজ আছে সেই কলেজবোৰত আপুনি ৱেবছাইটত চেক কৰিব তেওঁলোকৰ কোনো নটিফিকেশ্যন দিছে নে নাই বা যদি ৱেবছাইটত নাপায় তেতিয়াহ'লে অফলাইনত আপোনালোকে চাব লাগিব আৰু অফলাইনত চাবলৈ আপোনালোকে কেনেবাকৈ আপুনি সেই কলেজ বা ইনষ্টিটিউটৰ আপুনি কণ্টেক্ট নাম্বাৰ যোগাৰ কৰক বা আপোনাৰ বন্ধু বান্ধৱীসকলৰ যদি নাম্বাৰ আছে তেতিয়াহ'লে তেওঁলোকৰ পৰা সেই কলেজবোৰৰ খবৰ লওক
তাৰ ফিজবোৰৰ খবৰ লওক কেনেকৈ আছে অৰ্থাৎ আজি বা কালিৰ দিনৰ ভিতৰত এই গোটেইখিনি আপুনি কমপ্লিট কৰক আৰু আপুনি সিদ্ধান্ত লওক যে আপুনি কোনখিনি ইনষ্টিটিউটত এই এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব ইয়াৰে 4-5টা মান আপুনি সিলেক্ট কৰি লওক আৰু সেইখিনিত আপুনি এপ্লাই কৰি থৈ দিয়ক যদি আপোনাৰ নম্বৰ বেছি আছে অৰ্থাৎ 150 বা 180ৰ ওপৰত আছে তেতিয়াহ'লে আপুনি 4-5খন কলেজত কৰিলে আপুনি নিশ্চয় কোনোবা নহয় কোনোবাখনত এডমিশ্যন পাই যাব আৰু যদি আপোনাৰ নম্বৰটো কাট অফ মাৰ্কৰ অলপ ওপৰত বা কাট অফ মাৰ্কৰ ওচৰা-ওচৰি আছে তেতিয়াহ'লে আপুনি বহুকেইখন কলেজত এপ্লাই কৰি চাব লাগিব যিহেতু এইবাৰ কাট অফ মাৰ্কছ অলপ বেছি গৈছে গতিকে কোনখন ইনষ্টিটিউটত এডমিশ্যন পাব সেয়া থিৰাং কৰিব নোৱাৰি তাৰ কাৰণে আপুনি এই গোটেইখিনি কলেজবোৰৰ ৱেবছাইটবোৰ চেক কৰি থাকিব আৰু অফলাইনত ৱেবছাইটত সম্ভৱ নহ'লে অফলাইনত আপুনি যোগাযোগ ৰাখিব আৰু যোগাযোগ ৰাখি আপুনি এই গোটেইখিনি প্ৰচেছটো কৰি যাব তাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ যি B.Ed এন্ট্ৰেন্সৰ যি ৰিজাল্ট ওলালে সেই ৰিজাল্টৰ আপোনাৰ যিটো পেজত আপোনাৰ নাম ৰোল নাম্বাৰ আছে সেইখন পেজ আপুনি প্ৰিণ্ট আউট কৰি লওক তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আপুনি বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা যিটো গ্ৰেজুৱেশ্যন কৰিছিলে গ্ৰেজুৱেশ্যনৰ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন তাৰপিছত মাৰ্কশ্বিট তাৰপিছত যদি মাষ্টাৰ্ছ ডিগ্ৰী কমপ্লিট কৰিছে তেতিয়াহ'লে সেই মাষ্টাৰ ডিগ্ৰীৰ ডকুমেণ্টছবোৰ আপুনি গোটেইখিনি ৰেডি কৰি থৈ দিয়ক অৰ্থাৎ কাইলৈ বা কাইলৈৰ পিছদিনাৰ পৰা আপুনি এই গোটেইখিনি কাম আৰম্ভ কৰিব লাগিব এডমিশ্যনৰ কাৰণে গতিকে আজিৰ ভিডিঅ' ইমানেই আছিল ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকৰ কাৰণে লৈ আহিম বেলেগ বেলেগ কলেজৰ এডমিশ্যনৰ ডিটেইলছ যিকোনো কলেজত নটিফিকেশ্যন দিয়াৰ লগে লগে মই ভিডিঅ' আপলোড কৰি দিম আৰু তাৰ লগতে ফিজ ষ্ট্ৰাকচাৰ বা ইয়াৰ গোটেইখিনি যি প্ৰচেছ থাকে গোটেইখিনি মই বৰ্ণনা কৰিম গতিকে ভিডিঅ'টো ইমানেই ইয়াৰ পিছৰ ভিডিঅ'ত মই মৰিগাঁৱৰ এখন B.Ed কলেজৰ ওপৰত ভিডিঅ' বনাম গতিকে ভিডিঅ'টো চাবলৈ সকলোকে অনুৰোধ জনালোঁ